Kardom, namaskar, homo, Biswanath Karbi, live dorhok hokolok prathomote ami swagotom janaisu aru ei muhurtot ami uposthit asu Karbi Anglong jilar Dipu sohor isthito DAB usotor madhyamik bidyalayot ji ullah malahera yat 61 tom hikkhok dibos jot udjapon kora hoise aru ei muhurtot ami yat uposthit asu aru asolte aji ei jila bhiktit ji yat hikkhok dibos udjapon korise yat bibhinno school yat jila bhiktit teoloke yat teolokok felicite kora hoise এতিয়া মই দুগৰাকী শিক্ষক আছে ইয়াত প্ৰথমতে মই বাইদৰ পৰা জানিব বিচাৰিম আসলতে আজিৰ দিনটো খুব পবিত্ৰ দিন বুলি ক'ব লাগিব তো আপোনাৰ অনুভৱটো কেনেকুৱা লাগিছে ক'ব নেকি আজি খুবেই আমাৰ কাৰণে পবিত্ৰ দিন বুলি মই অনুভৱ কৰিছো কাৰণ 61 তম যি আমাৰ সর্বপল্লী রাধা কৃষ্ণনৰ আজি উপজা দিন গতিকে এই উপজা দিনত আমি প্ৰতিটো প্ৰতিজন শিক্ষক শিক্ষয়িত্ৰী আমি নিজৰ কৰ্মত যিহেতু আমাৰ এই পবিত্ৰ বৃত্তিত আমি আগবাঢ়ি যাব লাগিব গতিকে আজি আমাক ইয়া জিলা ভিত্তিত যি আমাৰ কাৰ্বি আংলং জিলাৰ পৰা যি এটা আয়োজন কৰিছে ইয়াত আমাৰ ডিএভি হায়াৰ ছেকেণ্ডাৰী স্কুলত এই আয়োজনত আমাক সকলোকে এৱাৰ্ডৰ কাৰণে যি আমাক আজি ইয়াত আমাক আমন্ত্ৰণ কৰিছে তাৰ বাবে আমি আজি খুবেই মানে পবিত্ৰ অনুভৱ কৰিছোঁ আৰু সকলোকে মই যি তেওঁলোকে আজি আয়োজন কৰিছে জিলা ভিত্তিত এই তেনেকুৱা কাৰ্য যাতে আগলৈ তেনেকৈ যাতে হয় গতিকে তাৰ বাবে মই সকলোকে আমাৰ ফালৰ পৰা আমাৰ এই সকলো শিক্ষক শিক্ষয়িত্ৰীৰ গোষ্ঠীৰ পৰা আমি যিসকলে এইটো আয়োজন কৰিছে তেওঁলোকক আমি নথৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি আসলতে শিক্ষক দিৱসৰ এনে পবিত্ৰ দিনত আপোনাক পুনৰ আপোনাক শুভেচ্ছা জনাইছোঁ আপোনাৰ পৰা জানিব বিচাৰিম আসলতে দেখিব গৈছে যে আপোনাক খুব ধুনীয়াকৈ সম্বৰ্ধনা ইয়াত জনোৱা হৈছে আৰু এই সম্বৰ্ধনা পত্ৰ অৰ্থাৎ বা আপোনাক কিহৰ কাৰণে এই সম্বৰ্ধনাটো জনোৱা হৈছে আপুনি বিশ্বনাথ কাৰ্বি লাইভ দৰ্শকসকলক আপুনি ক'ব নেকি মই অৱশ্যে এই বিষয়ত মই এতিয়া তেওঁলোকে আমাক কেনেকৈ বাছনি কৰি পেলাই তেওঁলোকে আমাৰ নাম ইয়াত তেওঁলোকে ভৰ্তি কৰিছে সেয়া মই ক'ব নোৱাৰিম তথাপিও তেওঁলোকে আমাক এখন বিশেষ আমন্ত্ৰণী পত্ৰ যোগে তেওঁলোকে আমাক লুম্বাজং শিক্ষাখণ্ডৰ আমি দুয়োগৰাকীও লুম্বাজং শিক্ষাখণ্ডৰে শিক্ষক শিক্ষয়িত্ৰী গতিকে আমাক তেওঁলোকে এৱাৰ্ডৰ কৃতি শিক্ষক হিচাপে তেওঁলোকে আমাক স্বীকৃতি প্ৰদান কৰিছে গতিকে মই নাভাবোঁ মই মানে তেনেকুৱা এটা মানে স্বীকৃতিপ্ৰাপ্ত শিক্ষক হিচাপে মই নিজকে কেতিয়াও নাভাবোঁ কাৰণ আমাৰ কৰণীয় বহুতো আছে কৰ্তব্য গতিকে আমাৰ কাম হৈছে আমি ল'ৰা ছোৱালীক শিক্ষা প্ৰদান কৰা গতিকে এনেকুৱা এটা কৰ্মত বা এনেকুৱা এটা পবিত্ৰ কৰ্মত নিজকে মানে আমি নিজকে তেনেকৈ মানে আমি নিয়োজিত কৰিবলৈ পাই ধন্য মানিছোঁ আসলতে আমি ক'ব লাগিব শিক্ষাই হৈছে সমাজ গঠনৰ মূল ভূমিকা বুলি ক'ব লাগিব আসলতে ইয়াত কৃতি শিক্ষক এগৰাকী মোৰ ওচৰত উপস্থিত আছে তেওঁৰ পৰা মই জানিব বিচাৰিম আজি আপোনাক কৃতি শিক্ষক হিচাপে ইয়াত সম্বৰ্ধনা জনাইছে আপোনাৰ মন কেনেকুৱা লাগিছে এতিয়া ক'ব নেকি একচুৱেলি নিংচাৰং পিল বিনিলাদা লম্বাজং ব্লক পেন ভাইনী টিচাৰ ব্লেছ টিচাৰ এৱাৰ্ড লি লাগে একচুৱেলি নিবাংগে কিলংজি মাচি চিন্দে বফিন আমি আহক নেদম চিপাটোগো লাষ্ট আটেং মেচি পেনে বন মানে চি ইনোভেটিভ লাপেন কাকেটা দি তি লং চিনচিয়াৰ লাপেন আদাৰ স্কুল ফান্দা মটিভেট কে ক্লেম লাপেন এমেথাং ক্লেম পেন বাংখনা আকৌ বেলেগ স্কুল ফান্দা এচি এনকাৰেজমেণ্ট ইপি লাচন এনেকৈ থাকিলে মাছি পেনে ল'ব লাছ এৱাৰ্ড ফানকাং আহি ল'ব বফিন আমি দিলি তুম লাছ এৱাৰ্ড কিলং পেন কি নন চি এৱাৰ্ড কিলং পেন কি ভাৰে কে থিয়ে পচন চিন্তে নন চি ক্লেম নে কাকেটা লাছ এৱাৰ্ড কে এনকাৰেজ নাং পিপ' লাপেন আদাৰ্ছ টিচাৰ্ছ ইয়ং টিচাৰ ফান্দা মটিভেট ক্লেম চি আনচ চি কাৰ্বি আংলং নন অট'নমাচ কাউঞ্চিল পেন কলেজ ইঞ্চাপৰা কিন্তু কেম্পেইন ক্লেম বম লাছ লং মানে কণ্ট্ৰিবিউচন দিব বেছি নে মাথা ল'লা ইয়ং টিচাৰ্ছ ইমান মটিভেট দিব নিলে চাৰ্ভে কিলং পেন কে নিলি ফান্দা আনচ চি কি ক্লেম ফান মটিভেট নাং নাং পিপ' বাবে আদাৰ্ছ টিচাৰ ফান এফান থাকিলং পেন আদাৰ্ছ বেলেগ কাপ্ৰেকা টিচাৰ তামে মানে নিং চাৰং পেন নিং চি থেপেন নিতুম দালাচন ক্লেম নাং পু মাথা পেন লাচি চিলাচন মেচেন পাবছে মাথা নিলে বেষ্ট টিচাৰ এৱাৰ্ড কাছে পালং পেন আলাংলি নিং আলাম থে আলাংলি হিন পেন ফান পাচি নিল নাংলি ফান চুৰি চুৰিয়া কাৰ্ডম পাচি ৰ নাংলি ফান তিহেক পেন ইচি আলাম থে কাৰ্যকাং তুম নাপৈ খেল নন ইলি তুম লাংদাম লং ইলি তুম ছচাইটিয়ে লং ইলি তুম আজা চেমেট ৰং আৰ লাবাং চ' ইজুকেশ্যন চিষ্টেম বাং আজা চেমেট লা অসমাৰা তুম নন লম কাচাৰলি কাপাংক্ৰে লা পেন আজা চেমেট আৰাকি হৰমু কেচু পেন চেংলক আলা তুম কাচাৰলি লে লা পেন গাৰ্জেন আতুম চিটামে লা ডাক আদাইটো লাছ পঠাক নাংলি আচাপচ এৱাৰ্ডনে চাফা নাংলি এঠাই থেনি পুজিমা ছাৰ আহক ল নন আহক পে লাংনাম বুটেন ৰিয়েলিটি লংকে এডুকেশ্যন বাংকে আছিনেৰিও বাংকে হেনোপিক হওক বপিত আমি লাচি নিতুম টিচাৰ তুমটা টিচাৰ্ছ লিৰিপতে কেলো কাটো টিচাৰ্ছ মানে ইচি মানে এক্সট্ৰা অৰ্ডিনেৰী ক্লেম নাং কপ এক্সেপশ্যনেল ক্লেম নাং কপ দি ক্লাছৰুম পেন স্কুল বাউণ্ডেৰী পেন
hong nam si osomar fan apie podum jong si osomar hem do chol le ching hon gali latum nane ke chali dam tame kai ke chhe khor reji me mala som si teacher som tame classroom la pen school la lo pan kali dera hadai ta osomar som chi tin si class itum athe lp teacher domange only class 5 an si isi kai kithan long chot lan chot kali desi litum class 5 pas tame kopila war sai du jene ba kgbb la pen nubu do la tumane coaching four alom mesik coaching bang ceng si connect bidun de pote drop out are ta bat ulo la si itum tame teacher po arul bang kali chane epo pai arul son si plenang po lasam pote osomartum ta kosong lo ho ansu si paprang no thek po kahino tuar pen mane drop out at are do pig lumate non karbang lo drop out are do pig hok pen lang tum da na la so bang ta itum lang nai kgbb non ni limit high school long da me ni nikan thom kiklem da me bang pri osomartum kgbb long admission bolong pilo kla aloso somartum han la bang e pilo e alang to high secondary ni class 6 pa high secondary ke alang to aki jo pen lo chal long po na lo ni le glam la pen ara ki ormo pota pulo la lo rong enmaro he no pik la si non la carbon thomas council pen school visit bom la ta ni le chidon don a chiklo jon wang si visit nei ma po isi environment si create nang ji kapa phere bangali isi environment si create nang ji isi edob nang bo school phan lano te mane aning anivang dam ver pulote la tum mane asomar phan di au samara problem do hola school long asomar problem do hokpen popita me kai kita jong si lum dam pen chingi je thana me problem mang tisa song det kelia hokpet ke problem mang appearance na the upek la si asomar long do la pen isi be economic condition hinu pikar bi tumke la si isi lam lo non carbon mass council plan ke ding jundula qualification mission mang mip piglo athe hala ninka ning ko aprang se la san ding bosan den non pini pini au sama do mangke appearance do mangke achu nikan ko au sama ke pini parents do mate non non na hayo sama do mangda anisi ke parents man po non non silang no maka ke bol hay anisi ke parents man po latum da mo asu mar man pa thek dikete po la si non ke denge me pirula son si continue claim nang po la som bodi kar bang longe collection ke bang mage ap a collection bang vek po pusini le mathal a choro par pek lo alang le inut dak best teacher award la bangso kriti hikok pula bangso anong ekache palong don la kekejoy ke kali athema education hinlo elitum rong ro phawar la pen longri kapaching thur ji protante education ahin ching thur thetik ke ching thurun e poile tum pudamon asila pusona pora hot alang litum guardian lo alang litum abangke api apua teng lo la alang litum pensi la bangso litum karbyang long along ri pusita me kapaching thur ji ala bangso arpu alang litum abang putin lothan bang than kuru atum long sidol ase la puson arni ke me nikang thira hot nang litum phan ala bangso than kuru atum arni ani ke me arni apunat ni pen la pen pu ake hai phan pusita me nilitum bisonat karbi live ahin penda suri suri akero pipa jir chenali tum phan kurang thupa jir eklo kurang thu